And dear students, welcome you all to my channel RMT Info. Today in this video, we are going to discuss about past perfect tense. Hope you will enjoy it. Momo Sato Sati Hokol, Tomalok Hokolaka RMT Info channel, Shogotom Janesu. Other video did ami past perfect tense of Bisha Lusna Kurim, Jito is a past tense or Titio to Bhag. Ahakor Tomalge. Video is a palpaba. Bola it a basipolum nukri as if he behoot your mazulu agba. It is one other behoot is a past perfect tense. It is a potato tensor at a structure. Jito as a past perfect tense organama structure to both subject plus head plus verb or third form plus object. Verb or third form to come a past participle form below. Go it is a son. Past perfect tense to code behavior kora hoy. Number one, to talk about an action or state that happens first in case of two events or actions that happen in the past. Otitote hua duta ghotona ba kamor khetot jitu kam agote hoy ba jitu ghotona agote hoy hetu bujabule ki kora hoy past perfect tense behavior kora hoy. Etia kotha to hol ki duta ghotona hobo hane duta ghotona hobo eta hobo agot aru andu hobo pisot. হনে এতিয়া এই যেটো আগত হ'ব সেই আগত হোৱা ঘটনাটোক বুজাবলৈ আমি কি কৰিম past perfect tense ব্যৱহাৰ কৰিম আৰু এখিনিতে আনটো কথাও জানিলো যেটো ঘটনা পিছত হয় দুটা ঘটনাৰ আগত হোৱাটো জেনেবা আমি গম পালো past perfect tense ব্যৱহাৰ কৰা হয় পিছত হোৱাৰ ক্ষেত্ৰত আমি কি কৰিম পিছত হোৱাৰ ক্ষেত্ৰত আমি past indefinite tense আমি ব্যৱহাৰ কৰিম এতিয়া চোৱা এই উদাহৰণ দুটালৈ মন কৰাছোন প্ৰথমটো হ'ল ডাক্তৰ জন অহাৰ আগতে ৰোগীজন Moril. Yet duta kam hoise doctor jon oha aru rogi jon mora hane eta kam etu eta kam hoise eto doctor jon oha aru rogi jon mor etia jodi ami chaun kon tu kam agot hol jehetu doctor jon ohar agote rogi jon mor gutike rogi jon mora kam tu agot hol hane aru doctor jon oha to teo ahi poa deri hol teo ahi mane rogi jon mora pisot paise gutike doctor rogi jon mora kam tu agot hol aru doctor jon oha kam tu পিছত হৈছে গটিকে জিটু কাম আগত হৈছে ক্ষেত্ৰত কি হ'ব past perfect tense ব্যৱহাৰ কৰিম এতিয়া আমি লিখিব পাৰো ডাক্তৰজন অহাৰ আগতে ৰোগীজন মৰিলটো আমি ৰোগীজনক বুজাবলৈ কি কৰিম আমি দা পেচেন্ট লিখিম পেচেন্টৰ লগত সাবজেক্ট হৈ গ'ল আমাৰ সাবজেক্টৰ কাম হৈ গ'ল না দা পেচেন্ট আহিল এতিয়া সাবজেক্টৰ লগত কি আহিব হেড আহিব ষ্ট্ৰাকচাৰ মতে এ আমি হেড লিখিলো হয়নে এ হেড লিখিলো সাবজেক্ট হ'ল হেড আহিলে তাৰ পিছত কি আহিলে ভার্বৰ Third form, verb third form, mit to hua, morato ki boli koi die, die verb third form hua died, the person had died. Ketia morile, jodi agote morise tetia hala ami before likhim, pishot morile after, hane, gotike jodi agota mane sentence jodi agot khobdo to ase tetia hala ami before likhim, pishot thakile after likhim, gotike jedu agot ase tetia hala ami ki likhim before. It is one baki tense to amar jitu ase the doctor came the doctor to say a subject aru kamor past tense hoise came eto bhabor second form use kori ami pisor to past indefinite prokash korisu so the patient had died before the doctor came patient had died ekhini leke ami ki koilu past perfect tense byabohar korilu aru baki the doctor came eto past indefinite ami prokash korilu Doctor John Ohakam to me, past indefinite lekilo, a revision martome, past perfect or pokakul. Yes, one, a bicotulumon cora, a bicotu the damisau, the telekese, duta camuse, eta goat, and two, pisot, honeboro. He a hippua or amig hopua, honey? Ete kuntu camagodese. He a hip war agot ami ghorpalo kuntu kam agot hol ami ghorpo kam tu agot hol aru hi a hipo kam tu pisot hol hane otike jitu kam agot hobo hetu khetot ami past perfect byabohar korim jitu kam pisot hoise hetu khetot past indefinite byabohar korim etia jodi ami chau we had reached home we subject structure mote had ahile tar bisot verb third form ahile hane tar bisot ki ahile Makikini. We had reached home. Ami ghor palo ketia before he arrived. He arrived to ami ki hot likhisu past indefinite ami pokah korisu. Hane? Tar pichot chua. Ebar ami ki koisu chua.
আগতে আগত শব্দটো থাকিলে যেতিয়া বাক্য এটাত বিফোর থাকিব বিফোর আগতে আমি পাস্ট পারফেক্ট টেন্স ব্যৱহাৰ কৰিম আৰু যেতিয়া বাক্য এটাত কি থাকিব আফটাৰ থাকিব আফটাৰৰ পিছত আমি ব্যৱহাৰ কৰিম পাস্ট পারফেক্ট এতিয়া সেই বাক্যটো তোমালোকে চাই গম পালা যে যে বিফোর আছে গতিকে বিফোর আগতে আমি কি কৰিছো পাস্ট পারফেক্ট টেন্সটো ব্যৱহাৰ কৰিছো এইটো সব বিফোর গতিকে বিফোর আগতে আমি কি কৰিছো পাস্ট পারফেক্ট টেন্সটো ব্যৱহাৰ কৈছো হয়নে এইটো পাস্ট পারফেক্ট টেন্স ব্যৱহাৰ কৰিছো এতিয়া সাবা মই কৈছিল কি বিফোর আগত আৰু আফটাৰৰ পিছত এবাৰ আকো আফটাৰৰ আমি কি কৰিম পিছত পাস্ট পারফেক্ট টেন্সটো ব্যৱহাৰ কৰিম এটা যেটো আফটার আছে পিছত আছে হয়নে এটা সোয়া হি আহি পোৱাৰ পিছত আমি ঘৰ পালোঁ এটা যদি বাক্যটোত চাও আমি এবাৰ আকো কোনটো কাম আগত হল হি আহি পোৱাৰ পিছত আমি ঘৰ পালোঁ হি আহি পোৱা কামটো আগত হল এবাৰ আমি ঘৰ পোৱা কামটো পিছত হল কাৰণ হি আহি পোৱাৰ পিছতহে আমি ঘৰ পাইছোঁ গতিকে আফটাৰৰ পিছত যদি প্ৰকাশ কৰিবলগীয়া হয় বা বাক্যটোত যদি পিছত শব্দটো থাকে তেতিয়াহ'লে আমি কি কৰিম আফটাৰৰ পিছতহে পাষ্ট পাৰফেক্ট টেন্স ব্যৱহাৰ কৰিম যেনে আমি কি কৈছোঁ উই ৰিচড হোম আফটাৰ হি হেড এৰাইভ এতিয়া উই ৰিচড হোমটো আমি পাষ্ট ইনডিফিনিট প্ৰকাশ কৰিলোঁ যিহেতু সেইটো কাম পিছত হৈছে আৰু আফটাৰ হি হেড এৰাইভ তেওঁ আহি পোৱা কামটো যিহেতু আগত হৈছে সেইটোৰ ক্ষেত্ৰত আমি পাষ্ট পাৰফেক্ট ব্যৱহাৰ কৰিছোঁ এতিয়া এইটোত চোৱা বৰষুণ দিয়াৰ আগতে আমি ঘৰ পালোঁগৈ আগতে শব্দটো আছে গতিকে আগতে যদি থাকে বিফোর হয়নে বিফোর তেতিয়াহ'লে আগত আফটাৰৰ পিছত আমি পাস্ট পাৰফেক্ট টেন্স ব্যৱহাৰ কৰোঁ বিফোৰৰ আগত এতিয়া চোৱা বৰষুণ দিয়াৰ আগতে আমি ঘৰ পালোঁগৈ কোনটো কাম আগত হ'ল আমি ঘৰ পোৱা কামটো আগত হ'ল হয়নে আৰু কোনটো কাম পিছত হ'ল বৰষুণ দিয়া কামটো পিছত হ'ল গতিকে যিটো কাম আগত হৈছে সেইটোতে আমি পাস্ট পাৰফেক্ট টেন্স ব্যৱহাৰ কৰিছোঁ উই ছাবজেক্ট মতে আহিলে উইৰ লগত হেড আহিলে তাৰপিছত রিচড হোম আমি ঘর পালোগৈ উই হ্যাড রিচ রিচ মানে গৈ পোৱা আমি ঘর পালোগৈ কেতিয়া বিফোর আগতে কার আগতেই ইট রেইন বরষুণ দিয়ার আগতে অর্থাৎ বরষুণ দিয়ার আগতেই আমি ঘর পালোগৈ এই ক্ষেত্রে আমি ঘর পোৱা কামটো আগত হল আর বরষুণ দিয়া কামটো পিছত হল গতিকে আমি পাস্ট পারফেক্ট টেন্সর বাক্য এটা আমি কেনেকৈ সহজে আইডেন্টিফাই করিম যদি বাক্যটোত কি থাকে বিফোর আফটার এনেকুৱা ধৰণৰ কি থাকে শব্দ লাগি থাকে হয়নে তেতিয়া আমাৰ আইডেন্টিফাই কৰিবলৈ সহজ হয় হয়নে বিফোর আফটার যদি থাকে তেতিয়াহ'লে আমি অনুমান কৰিব পাৰোঁ হয়নে বাৰু গতিকে এনেকুৱা নহয় যে সবতে বিফোর আফটার লাগি থাকিলে বুলি যে এইটো পাস্ট পারফেক্ট টেন্সৰ বাক্য বা তাত এটা পাস্ট ইনডিফিনিট পাস্ট পারফেক্ট টেন্স আছে সেইটো নহয় মানে আমাৰ অনুমান কৰিবলৈ সুবিধা হয় যে বিফোর আফটাৰটো লাগি থাকে পাস্ট পাৰফেক্ট টেন্সৰ বাক্য এটাত সাধাৰণতে গতিকে মই মোৰ ছাত্ৰ ছাত্ৰীসকল আজিলৈ ভিডিঅ'টিত আমি পাস্ট পাৰফেক্ট টেন্সৰ বিষয়ে ইমানখিনি কথা আলোচনা কৰিলোঁ আশা কৰোঁ তোমালোকে ভিডিঅ'টি চাই কিছু হ'লেও উপকৃত হ'বা ভিডিঅ'টি চাই ভাল পালে তোমালোকে লাইক কৰিবা কমেণ্ট কৰিবা আৰু তোমালোক যদি চেনেলটো নতুন তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা লগৰ তোমাৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টি শ্বেয়াৰ কৰি দিবা আজিলৈ ভিডিঅ'টিত ইমানেই ধন্যবাদ লগ পাম পৰৱৰ্তী ভিডিঅ'ত